ক'ত আপৰ কথা পাতে, এইটো পাপৰ কথা, আপৰ কথা পাতিলেহে পাপ লাগিব, আপ আৰু পাপত কোনো তফাত নাই, ক'ত আপৰ কথা পাতে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথা পাতক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা পাতক, অসমক আগুৱাই লৈ যোৱাৰ কথা পাতক, অসমত আমি নতুন কি কৰিব গৈ আছোঁ তাৰ কথা পাতক, দেশ ক'ত যাই আছে তাৰ কথা পাতক, ক'ত এই পাপীবিলাকৰ কথা পাতে। কংগ্ৰেছৰ কটাহাতে আছে ভাই, মইতো কোৱা নাই, কটাহাত আছেনে নাই? মইতো ভাবোঁ যে ইয়াত ই ভি এম বেয়া হৈ যাব, ৰাইজৰ যিটো উৎসাহ আছে আৰু 100% ভোট পদুমত পৰিব, এতিয়া পদুমে ইমান বাকী ই ভি এমে ইমান চাপ ল'ব পাৰিবনে নোৱাৰিব মই নাজানো। আজি মই ৰিটাৰ্ণিং অফিচাৰক ক'ম যে এই অঞ্চলবিলাকত ই ভি এম যেতিয়া পঠায় অলপ মজবুত ই ভি এম পঠাব লাগিব, আৰু এই অঞ্চলৰ মানুহ টিপোতে অলপ লাইটকৈ নিটিপে নহয়, অলপ মানুহবিলাক ইয়ে আছেতো, অঁ অলপ বেছি জোৰকৈ টিপি দিব, সেইকাৰণে এটা এটা ই ভি এম এক্সট্ৰা পঠাব দিব। ক'ত আপৰ কথা পাতে, এইটো পাপৰ কথা, আপৰ কথা পাতিলেহে পাপ লাগিব, আপ আৰু পাপত কোনো তফাত নাই, ক'ত আপৰ কথা পাতে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথা পাতক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কথা পাতক, অসমক আগুৱাই লৈ যোৱাৰ কথা পাতক, অসমত আমি নতুন কি কৰিব গৈ আছোঁ তাৰ কথা পাতক, দেশ ক'ত যাই আছে তাৰ কথা পাতক, ক'ত এই পাপীবিলাকৰ কথা পাতে। কটাহাতে আছে ভাই, মইতো কোৱা নাই, কটাহাত আছেনে নাই? মইতো ভাবোঁ যে ইয়াত ই ভি এম বেয়া হৈ যাব, ৰাইজৰ যিটো উৎসাহ আছে আৰু 100% ভোট পদুমত পৰিব, এতিয়া পদুমে ইমান বাকী ই ভি এমে ইমান চাপ ল'ব পাৰিবনে নোৱাৰিব মই নাজানো। আজি মই ৰিটাৰ্ণিং অফিচাৰক ক'ম যে এই অঞ্চলবিলাকত ই ভি এম যেতিয়া পঠায় অলপ মজবুত ই ভি এম পঠাব লাগিব, আৰু এই অঞ্চলৰ মানুহ টিপোতে অলপ লাইটকৈ নিটিপে নহয়, অলপ মানুহবিলাক ইয়ে আছেতো, অঁ অলপ বেছি জোৰকৈ টিপি দিব, সেইকাৰণে এটা এটা ই ভি এম এক্সট্ৰা পঠাব দিব।